বিশ্বনাথৰ মিজিকাৰ আমাৰাতাৰীৰ কলাপানীত উদ্ধাৰ হৈছে এগৰাকী কিশোৰীৰ অৰ্ধনগ্ন মৃতদেহ। কলাপানীৰ দলঙৰ তলত উদ্ধাৰ হৈছে কিশোৰীগৰাকীৰ মৃতদেহ। বৰ্তমানলৈ চিনাক্ত হোৱা নাই মৃতদেহটো। ধৰ্ষণ কৰি হত্যাৰ সন্দেহ স্থানীয় লোকৰ। ইতিমধ্যে ঘটনাৰ তদন্তৰ বাবে ঘটনাস্থলীত উপস্থিত হৈছে জিঞ্জিয়া আৰক্ষী। ছটামান বজাত তাৰপিছত দেখিছোঁ দলঙৰ ওচৰত কিছু মানুহ আছিলে। তাৰপিছত মই এক্সাৰচাইজ কৰি মৰ্ণিং ৱাক কৰিবলৈ ওলাই আহোঁ। তাৰপাছতে দেখিছোঁ মানুহবিলাক চব গুচি গ'ল। ক'ৰ ক'ৰ মানুহ আছিল মই নাজানো। তাৰপিছত গুচি গ'ল। তাৰপিছত মই আহি এক্সাৰচাইজ কৰিবলৈ লৈছোঁ। তাৰপিছত দেখিছোঁ ওচৰতে চেণ্ডেল আৰু বটল থোৱা আছে। কিহৰ বটল? এই প্লাষ্টিকৰ বটল থোৱা আছে পানী। তাৰপিছত মই ভাবিছোঁ তলত কোনোবা সোমাই আছে নে। জাল চাল সদায় মাৰে, ৰাতিপুৱাই সদায় মাৰে। আজি দেখিছোঁ জাল চাল মৰা মানুহে তলতেই মাৰি আছে নে কিবা নেট চেট গুচাই আছে নেকি, তেনেকৈ ভাবি আছোঁ। তাৰপিছত মই চিঞৰিছোঁ, ঐ উঠাই লৈ ওলাই ওলাই বুলি কৈছোঁ। তাৰপিছত দেখিছোঁ যে এনেকৈ ৰুমি চাইছোঁ, ঝুমি চাইছোঁ। ঝুমি চোৱাত দেখিছোঁ যে ছোৱালী এজনী পৰি আছে তাত উলংগ হিচাপে। উলংগ পৰি আছে। তাৰপিছত মই ভয় খাই তাৰপিছত মোৰ লগতে পিছফালে পৰা ৰাজীৱ বৰা নামৰ আমাৰ গাঁৱৰী মোৰ লগৰে তেওঁ ওলাই আহিছে। তাৰপিছত মই ঐ ছোৱালী এজনী পৰি আছে এনেকৈ কৈছোঁ। এতিয়া কিমানমান বয়সৰ হ'ব ছোৱালীজনী? উলংগ হৈ আছে নেকি?